Good evening, everyone. Today, I have bought the current affairs for the first week of August. কেনেকে আমাক কারেন্ট এফেয়ার্সে হেল্প কৰে কুৱেশ্যন বিলাক যে আহে কুৱেশ্যন বিলাক ক'ৰ পৰা আহে আমি যে কওঁ যোৱাবাৰ কুৱেশ্যন পেপাৰ চাওঁ তাৰ আগৰ কুৱেশ্যন পেপাৰ চাওঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ কৰোঁ হাউ ডাজ ইট হেল্প আছ বস্তুটো কি কুৱেশ্যন ক'ৰবাৰ পৰা ফটাকছে আহি নাযায় বস্তুটো এনেকুৱা হ'ল যোনটো বস্তুৱে নিউজ আছে সেইকাৰণে কয় ন যিকোনো পৰীক্ষাৰ কাৰণে আমি নিউজ পেপাৰ পঢ়িব লাগে মান্থলি মেগাজিন পঢ়িব লাগে কারেন্ট এফেয়ার্স চাব লাগে যদি আমি যিকোনো এক্সামিনেশ্যনত কারেন্ট এফেয়ার্সৰ ৱেটেজ চাওঁ ইট কামছ টু এৰাউণ্ড 30-35% আৰু তাৰ ওপৰতে সব বস্তু কুৱেশ্যন বনে মেইনলি কুৱেশ্যন যদি আমি কারেন্ট এফেয়ার্স পাৰ্টটো ভালকে কভাৰ কৰিব পাৰোঁ তেনেহ'লে ইজিলি আউট অফ 100 উই কুড গেট 50 আৰু 50 যদি কারেন্ট এফেয়াৰ্সতে আহে হওক এনভাইৰনমেণ্টৰ লগত ৰিলেটেড পলিটিৰ লগত ৰিলেটেড গভৰ্ণমেণ্টে কি কৰিছে কি নাই সেইকাৰণে আজিৰ পৰা থ্ৰু কেৰিয়াৰফ্লাইট IAS একাডেমি মই তোমালোকলৈ হ'বলৈ এটা উইকলি কারেন্ট এফেয়ার্স সেশন এটা আনিছো দিস ক্লাস ইজ ডিভাইডেড ইনটু টু পার্টস পার্ট 1 আৰু পার্ট 2 সদায় মনডে আৰু টিউজডে আপলোড হ'ব ঠিক আছে আফটার ইভিনিং 6 PM you will get it so let us proceed মাজে মাজে মই কৈ যাম so this is the first class so কিছুমান নতুন আছা so আমাৰ কেৰিয়াৰ ফ্লাইটৰ ইউটিউব চেনেল এটা আছে সেইটো শ্বেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা আৰু বেল নটিফিকেশনটো অন কৰি দিবা তেতিয়া যি ভিডিঅ আছে do it be APSC আমাৰ APSC ফাউণ্ডেশ্যন কোৰ্স আছে SSC CGL নহলে বা ADRE বা যিকোনো গভৰ্ণমেণ্ট এক্সামিনেশ্যন আমি আমাৰ ভাল ফেকাল্টি আছে প্লাছ আমাৰ ৰেকৰ্ডো ভাল so this is a good initiative আমি লৈছো I hope সবে মোক হেল্প কৰিবা সবে মোক ভিডিঅ' চাবা কিবা যদি কুৱেশ্যন থাকে কমেণ্টছত দিব পাৰা so let us proceed মোৰ নামটো দীপজ্যোতি গগৈ আৰু মই ইয়াৰে জেনাৰেল ষ্টাডিজ ফেকাল্টি so let us proceed so আমাৰ ইয়াতে টপিকছ কি আছে so generally মই কি ভগাই দিছো ইয়াতে generally ভগাই দিছো GS1 GS2 GS3 GS4 GS5 আৰু GS5 খন আমাৰ কি অসমৰ হয় এখন APSC ত আছে UPSC নাই ঠিক আছে so GS1 ৰ মই একো পোৱা নাই আছে but I don't think that is that important so you could skip so GS4 একো পোৱা নাই same GS2 right to be forgotten subclass classification মানে যোনবিলাক নিউজত আছে সেইবিলাক মই লৈ আনিছো আৰু সেই নিউজৰ থ্ৰুদি কেনেকৈ কুৱেশ্যন বনে ঠিক আছে মই বেলেগ সেশনত কি হয় প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কেনেকৈ ফ্ৰেম কৰে এইবিলাকো আমি ডিছকাছ কৰিম so let us proceed so pay attention ভগৱানৰ নাম লৈ গণপতি বাপ্পা কৈ so let us start okay first হৈছে তোমাৰ center issues draft notification to declare western ghats eco sensitive আমি গম পাওঁ এনভাইৰনমেন্ট কিমান ইম্পৰ্টেন্ট আমাৰ এনভাইৰনমেন্ট এটা বহুত ডাঙৰ বিকজ last 2 years APSC চাওঁ বা UPSC চাওঁ 20 questions 15 to 20 বা 18 to 20 questions আমাৰ এনভাইৰনমেন্টৰ পৰা আহিছে so why is it important environment to important আমি theory থাকো ন হয় না conservation earth bachao save the earth water conservation ecological conservation save the trees so কেনেকুৱা ধৰণে চোৱা জি to the point মই to the point থাকো ঠিক আছে so western ghats আমাৰ western ghats যদি তুমি লোকেশন চোৱা let me bring the pen okay okay এতিয়া যদি আমি western ঘাটৰ লোকেশন চাওঁ ঠিক আছে so western ঘাটৰ যদি লোকেশন চোৱা western ঘাট ক'ত আছে so western ঘাট চোৱা এই টুকুৰাত আছে western ঘাট চোৱা কেৰেলা ইয়াতে কি হ'ল western ঘাট চোৱা western ঘাট ক'ৰ পৰা ক'লৈকে ষ্ট্ৰেচ কৰিছে ইয়াতে গুজৰাট ইয়াতে কি হ'ব মহাৰাষ্ট্ৰ ইয়াতে গোৱা ইয়াতে কেৰেলা আৰু এফালে কি আছে এফালে আছে তোমাৰ তামিলনাডু হয় না তামিলনাডু আৰু যদি এফালে গৈছে তামিলনাডু ইয়াৰ ওপৰত কি অন্ধ্ৰপ্ৰদেশ দেন তেলেংগানা হয় না আৰু মাজত কি হ'ল কৰ্ণাটকা এইবিলাক বহুত ইম্পৰ্টেন্ট হৈ যায় এইবিলাক মেপ বেছ কুৱেশ্যন হয় গম পাইছে আৰু ৰত্নাগিৰিটো শুনিছা হয় না ৰত্নাগিৰিকে আম বুলি কয় গোৱা এভৰিৱান নোজ হয় না ৱেষ্টাৰ্ণ ঘাট কি এই পুৰা ষ্ট্ৰেচটো ফ্ৰম কেৰেলা তিৰুৱনন্তপুৰম যাক কয় ত্ৰিভেন্দ্ৰম ইয়াৰ পৰা ষ্ট্ৰেচ কৰি পুৰা একদম গুজৰাটলৈকে দিছ ইজ দা ৱেষ্টাৰ্ণ ঘাট এক্সেক্টলি তাৰ অপজিটত এইফালে কি ইষ্টাৰ্ণ ঘাট আছে হয় না why is it important আমি we keep hearing this fact নীলগিৰি western facts why it is important চোৱা প্ৰথমতে কি ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট হয় ৱেষ্টাৰ্ণ ঘাট এটা ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট সো আৰু এটা কি হৈছে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইট আমাৰ পাইছে কি মৈদাম হয় না আমাৰ অসমৰ আহোম কালৰ মৈদাম they got the status of UNESCO World Heritage Site okay so it is one of the 8 hottest hotspots of the biological diversity in the world মানে 8টা hotspot আছে hottest hotspot কেটা আছে যদি question বনে how many hottest hotspots are there are 8 so it is one of them the western ghats আৰু Sahyadri mountain range questions have been asked
कि सह्याद्री माउंटेन रेंज कहाँ पे है सह्याद्री माउंटेन रेंज इज द কি ৱেষ্টাৰ্ণ ঘাট কেনেকৈ কুৱেশ্যন বনে হয় নাই টপিক বাই টপিক কেনেকৈ কুৱেশ্যন বনিব পাৰে এই ইন্ট্ৰডাকশ্যনটোৰ পৰা বহুত কুৱেশ্যন বনি যাব পাৰে লোকেশ্যন চাই লোৱা 1500 কিলোমিটাৰ 990 miles along the western coast of the Indian Peninsula. Indian Peninsula ki that V is called the Indian Peninsula. That V ko ki Indian Peninsula. Coverage sai lua same kolu. It stretches across 6 states: Gujarat, Maharashtra, Goa, Karnataka, Kerala, and Tamil Nadu. Remember, today Western Ghat is surrounded by how many states? 6, 7, 8, 9. Ahibo option 6. Aru highest peak আমি গম পাব লাগে highest peak ক'ত ক'ত আছে তো highest peak যদি আমি চাওঁ ক'ত আনামুদি highest peak of western ghat is আনামুদি the এৰ্নেকুলাম নেশ্যনেল পাৰ্ক ক'ত আছে western ghats আৰু দুদা বেটা ক'ত আছে তাতে আছে আৰু সাউদাৰ্ণ এণ্ড এইটো চাই লোৱা মিটিং পইণ্ট পিডিএফ পাই যাবা তোমালোকে ঠিক আছে পিডিএফ তোমালোকে ডাউনলোড কৰি দিব পাৰিবা গো থ্ৰু ইট আৰু এনেকে মন কৰিবা কি এইবিলাক বস্তু কি ইকো সেনসিটিভ বহুত ইম্পৰ্টেণ্ট হয় না নাই কি কাৰণে কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ ইজ ভেৰি ইম্পৰ্টেণ্ট মেন এনিমেল কনফ্লিক্ট কেলে হৈ থাকে কি কাৰণে মোৰ ঘৰত যদি কোনোবা আহে এনিমেল বিলাকক কি আমি জংগল কাটি দিওঁ এভৰিৱেৰ ডেষ্ট্ৰয় দ্য নেচাৰেল হেবিটেট চ' হোৱাট দে উইল ডু দে হেভ টু চাৰ্চ ফৰ ফুড সেইকাৰণে কি হয় যায় ইয়াতে যায় হাতীবিলাকে যেনেকে কি ক্ৰপছ হেক কৰি দিয়ে টাইগাৰ্ছ বিলাক ওলায় আমাৰ যোনটো এনিমেল হাজবেণ্ডৰী লাইফ ষ্টক আছে এইবিলাকক খাই দিয়ে কিয় তাহাঁতৰ ঘৰলৈ আমি যেতিয়া গৈছো তাহাঁতি কৰিবই ন এনেকুৱা চ' উই হেভ টু বিল্ড এ বেনিফিচিয়েল কি বেনিফিচিয়েল ব্ৰিজ বনাব লাগিব হয় নাই চ' দেট এনিমেলছ নিজে তাহাঁতৰ নেচাৰেল হেবিটেটত বেলেঞ্চ থাকে আমিও আমাৰ ইয়াতে থাকোঁ ঠিক আছে লেট আছ প্ৰচিড চ' দিছ ইজ চোৱা ৱাইল্ড লাইফ কি থাকে সোধে কুৱেশ্যন আগতেও আহিছে হুইচ ইজ এণ্ডেমিক হয়নে নাই নীলগিৰি মাৰ্টেন ব্ৰাউন পাম চিভেট ষ্ট্ৰাইপ নেক মংগুছ এইবিলাক চাই ল'বা এইবিলাক এণ্ডেমিক কি এইবিলাক তাতে পোৱা যায় গম পাইছা সোধে হুইচ ইজ এণ্ডেমিক টু দা কি ৱেষ্টাৰ্ণ ঘাট সুধিব পাৰে তাৰপিছত চোৱা স্মল কাৰ্নিভোৰাছ দি আছে এণ্ডেমিক তলৰটো হয় হা নীলগিৰি তাহাৰৰ আইৰণ টেল মাকু যদি সোধে হুইচ অফ দ্য ফলোইং স্পেচিছ ইজ এণ্ডেমিক যদি তোমাক ৰাইন'চৰছ দিয়ে নহয় লায়ন টেল মাকাও বহুত আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চাই লোৱা এবাৰ APSC সুধিছে লায়ন টেল মাকাও হয় নাই এইবিলাক বস্তু কি এণ্ডেমিক কি হয় মানে তাতে পোৱা যায় এণ্ডেমিক মিনছ তাতে পোৱা যায় ক্লাছ 9 10 9ৰ যদি আমি ক্লাছ 9ৰ ছ'চিয়েল সায়েন্সখন চাওঁ এণ্ডেমিক স্পেচিছ দেৰ চাবলি গ্লোবেলি থ্ৰেটেণ্ড স্পেচিছ দি দিছে তাৰপিছত প্ৰটেক্টেড এৰিয়াছ ইন দ্য ৱেষ্টাৰ্ণ ঘাটছ আৰু চোৱা মেজৰ প্ৰটেক্টেড এৰিয়া which one of the following is the protected area সুধিব পাৰে হয় নাই নীলগিৰি বায়োস্ফিয়াৰ ৰিজাৰ্ভ ক'ত আছে ইট ইজ ইন ৱেষ্টাৰ্ণ ঘাট দেন সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক where it is which one of the following national park is situated in Kerala so silent valley এনেকে option আহে so we must know all the national parks wildlife sanctuaries major rivers major mountain ranges হয় নাই এনেকে কি হয় দিন বাই দিনে আমি কি ভ্যালু এডিশন কৰি গলে from day 1 I am not perfect but when you proceed to day 2 and day 3 you have to be the best version of yourself you cannot be the same person from day 1 you have to be at least 1% better than from day 1 this is how you succeed in your life this is my mantra everyone has their own mantra but this is my mantra okay so I hope this is clear let us proceed again next answer is key tomar next question hoise India selects বা next topic hoise India selects 2 crew members for axiom for mission to international space station aditya L1 বিষয়ে question আহিছে so expected question axiom 4 now we must understand what is axiom 4 mission হয় না so ইমান depth নালাগে but we should know at least some few points so that axiom 4 মাৰাৰ লগে লগে কেলে important হৈ গল because there are two Indian members who have been selected for this mission to ISS International Space Station okay I hope everyone knows what is ISS so Artemis Accords কিছুমান Artemis Accords আছে so সুধিব পাৰে Artemis Accords when Artemis Accord was signed so created in 2020 by the US State Department and NASA so joint collaboration US State Department and NASA founding members of Artemis কোন হয় Australia, Canada, Italy, Japan, Luxembourg, the UAE, and the UK. So ISRO is also important. Though ISRO is not a part, but ISRO is important for India because we launched so much low-cost satellites, space tourism. Belek country bilake ki kore? Amak poisa di tahator satellite low orbitot ki launch korai. So this is a way how a country also earns money in their economy input purposes has common principle for civil exploration and use of outer space হয় নে নাই আৰু foundation built on the 1967 outer treaty under the United Nations এইবিলাক কিছুমান আহিব পাৰে নাহিব পাৰে এটা চোৱা ইণ্ডিয়াৰ কাৰণে ইম্পৰ্টেণ্ট হৈ গল ইণ্ডিয়া became the 27th country to sign the non binding Artemis Accords so কেই নম্বৰ country 27th you must remember India is 27 again NASA and ISRO has a collaboration they ask কি কাৰণে আমাৰ ইণ্ডিয়াৰ লগত related যিকোনো news it becomes important হয় নাই
NASA and ISRO will send Indian astronauts to the ISS in 2024. When they will send? कब भेजेगा नासा, है ना? नासा और इसरो के कोलैबोरेशन के अंदर कब भेजेगा? तो 2024 में भेजेगा. Training will take place NASA Johnson Space Center in Houston, Texas. Where is Johnson Space Center located? Houston, Texas, US. গম পাব লাগিব. Each and every stat is important. হয় নে নাই? এইবিলাক বস্তু বহুত important. এতিয়া key points. Space SFA, the Human Space Flight Center of ISRO has entered into a space flight agreement with NASA identified service provider Axiom Space. Axiom Space কি হয়? It's a part of NASA for the upcoming Axiom 4 mission to the ISS. So Axiom 4 mission কৰ হয়? International Space Station যাব লাগে তাৰ mission. ঠিক আছে? আৰু selected astronauts, who among the following are selected for the Axiom 4 mission to go to কি? International Space Station. So Group Captain Shubhanshu Shukla and Group Captain Prashant Balakrishnan Nair. সুধে যেনেকে সুধিছিলে last year, who were the judges? What was the judges comprised of? Who were the judges who gave the Ram Mandir verdict? Options আছিলে. So যদি জানা, easily you could get marks. হয় না নাই? So again the names are Shubhanshu Shukla and Group Captain Prashant Balakrishnan Nair. Very important. Exam 4, NASA, ISRO, very important. ঠিক আছে? Let us move, let us proceed. So, a few things about Axiom Space is an American privately funded space infrastructure developer and provider of human spaceflight services. মানে কি? মানুহ লৈ যায় Axiom 4. হয়নে নাই? যেনেকে Amazonৰো আছে, Elon Muskৰো আছে, গম পাব লাগিব ন? The company is focused on building the world's first commercial space station. Commercial space station, international space station, commercial. য'ত আমি গৈ কিনে, আমি নহয় actually, commercial বস্তু হয়, সব country. It's the fourth private astronaut mission to the international space station. Axiom 4 কেই নম্বৰ হয়? Fourth number. You must know that, okay? I hope everything is clear. কিবা বুজি নাপালে কমেন্টছত সুধিবা. I'll obviously help you out. I'm here to help you out. Okay. Again, এতিয়া Northeast, very important. আমাৰ নিজৰ জেগা, হয় নাই? Scientists discover 6 new lineages of bent-toed geckos from the Northeast. কিবা species. কেতিয়াবা fish পায়, কেতিয়াবা snake পায়, কেতিয়াবা butterfly পায়, কেতিয়াবা lizard পায়. হয় নাই? They keep finding out these species. But these species are important when they are found, when rare species are found in the Northeast, in Assam, in India, is very important because again, ecology, সবৰকে favorite topic. Examiner জানে যে আমি এইবিলাকত ইমান concentrate নকৰো. We don't invest our time in this kind of topic. So, যেতিয়া এনেকুৱা question দিয়ে, বহুতে নোৱাৰে. So, তুক্কাটো লাগি যাব পাৰে. সেইটো এটা different level. সেইটো মই নকওঁ. But তুক্কাতকে better, you must at least know 80% of the things that are coming. কিবা এটা যদি টপিক আহে ধৰা, আমাৰ মাথাত ষ্ট্ৰাইক কৰিব লাগিব, এইটো কিবা জানিছিলো, কিবা আইডিয়াটো হ'ব লাগিব ন? আজিকালি only one, only two সেইবিলাক দিন গ'ল আৰু, হয়নে নাই? How many statements are correct? একদম to the point গম পাব লাগিব, নহ'লে কি হ'ব? নহ'লে নোৱাৰিবা. ভাল কিবা এটা যদি হ'ব লাগে অকমান কষ্ট লাগিবই, হয় নাই? সেইকাৰণে কয় one generation has to suffer to reap the benefit for the upcoming generations. I know many can understand, many can relate to this. ঠিক আছে? It's a small nocturnal species. So what do you mean by nocturnal? Nocturnal মানে owl, ৰাতি, ৰাতিৰ হলে কি হয়? Nocturnal. Again, this related question, nocturnal, এইটো আহিছিলে, হয় নাই? যোৱাবাৰ যদি এইবাৰ নহয়, তাৰ আগৰ UPSC prelims-ত আহিছিলে. Bent-toed geckos belong to the genus Cryptodactylus. হয় নাই? সুধিব পাৰে কেতিয়াবা, but ইমান ডেফটত নুসুধে, ওপৰে আমি গম পাব লাগিব. Cryptodactylus is a diverse genus of geckos found in Asia. This is found in Asia, হয় নাই? আমাৰ group Asia. Other names, bow-fingered geckos or forest geckos. আৰু global distribution, ক'ত পোৱা যায়? It is around 346 species distributed across India, Sri Lanka, South Asian, Solomon Islands, হয় নাই? আমাৰ ইয়াতে. আৰু conservation status, IUCN-ৰ পৰা আমি একো conservation status এইবিলাক পোৱা নাই। কেলে? Newly discovered হৈছে, সেইকাৰণে পোৱা নাই। এতিয়া কি ইম্পৰ্টেণ্ট হৈ যায় চোৱা, এনেকুৱা বস্তু যোনবিলাক এক্সামত সোধে, এনেকুৱা বস্তু মই তোমালোকৰ কাৰণে আনিছো। নামদফা বেণ্ট-টোড গেকো, নামদফা এইটো ক'ত পায়? নামদফাৰ পৰাই আমি গম পাই গৈছো, হয় নাই? তোমালোকক নকয় নামদফা, কি কাৰণে? নামদফা নেশ্যনেল পাৰ্ক আমি জানো, অৰুণাচল প্ৰদেশ, গম পাব পাৰে। ত' নামদফা টাইগাৰ ৰিজাৰ্ভ ক'ত আছে? অৰুণাচল প্ৰদেশ। নেশ্যনেল পাৰ্ক ক'ত আছে? ইয়াৰ পৰা এই বস্তু আমি গমো পালো ক'ত আছে, হয় নাই? লোকেশ্যন, নামদফা টাইগাৰ ৰিজাৰ্ভ যদি হয়, লোকেটেড অৰুণাচল প্ৰদেশ, হয় নাই? আৰু কি পায়? বেণ্ট-টোড গেকো পায়। এতিয়া চিয়াং ৰিভাৰ গেকো, চিয়াং আকৌ অৰুণাচল প্ৰদেশ, চিয়াং ৰিভাৰ ভেলী অৰুণাচল প্ৰদেশ। This is important. চিয়াং ৰিভাৰ ভেলী ক'ত আছে? বাট এনেকে কুৱেশ্যন নোসুধে, where from the name. এটা যদি আমাক সোধে যে বৰপেটা ফিছ, we already know it will be found in বৰপেটা, ন? That's what. আৰু নেংপুই বেণ্ট-টোড গেকো, so নেংপুই ৱাইল্ড লাইফ চেঞ্চুৰী। কুৱেশ্যন বিলাক কেনেকে আহিব? Where is নেংপুই ৱাইল্ড লাইফ চেঞ্চুৰী located? It is located in Mizoram. So get it remembered, হয় নাই? Get it by heart so that you don't miss any mark.
মই নিবিচাৰো মোৰ ষ্টুডেণ্ট বিলাকে মাৰ্কছ বিলাক লুজ কৰে যোনটো জানো হয় নাই one way or the other you have to get marks and there is no shortcut to success okay Manipur Bentot Gecko near Lamdan Kabui village তোমাক এটো নুহুদে নহয় Manipur Bentot Gecko সুধিবও পাৰে বাৰু ইজি যদি হয় বাট নুহুদে where is it located আমি গম পাওঁ নামেৰি by Manipur but it near Lamdan Kabui village where is Lamdan Kabui village is in Manipur এনেকে সুধিব পাৰে there is a village named Lamdan Kabui view where a Bentot gecko, species of Bentot gecko has been found. So where it is it located? In Manipur. Aru Kifire Bentot gecko in Kifire, Nagaland. Where is Kifire? Nagaland. Same question. Where is Kifire located in Nagaland? A Bentot gecko species has been discovered in Kifire. Where is this place located? Ma'am, best question. Right. Barail Hill Bentot. Barail Hill. Where is Barail Hill? Barail Hill is the hill range, mountain range. Barail Hill, Nagaland. Where is Barail Hill located? Nagaland. Question paper উঠাইছে বা previous years আমাক match the following সুধে হয় না ক'ত আছে so get it by heart okay so next SC to examine acquitted man's right to be forgotten what is the right and how have courts ruled এটা আছে question right to be কি right to be forgotten মোক পাহৰিব লাগে ধৰা মই কিবা এটা controversy হয় না মই কিবা এটা controversy হৈ গ'ল so Deep J Gugoi is in a controversy মোৰ বিষয় ওলাই গ'ল because every channel everyone they want control they want কি TRP হয় না তাৰো rating points লাগে GET কৰে for example after 6 months after getting justice কি হ'ল মই বদনাম হৈ গ'লো everyone knows যদি নহয়ও হয় না ইণ্ডিয়াত কেনেকুৱা হয় you are guilty until proven innocent বেলেগত কি হয় you are innocent until proven guilty উল্টা ন আমাৰ ইণ্ডিয়াত সব বস্তু উল্টাই হয় জুগাৰত চলে ন so let us understand what is right to be forgotten মানে কি মোৰ বিষয়ে উল্টা পুল্টা কোনবা লিখিছে after 8 months I have been acquitted by the court হয় না মোক এৰি দিলে কোৰ্টে হয় না এটা কি হয় যোনবিলাক ৰিপৰ্টছ আছে ধৰা অনলাইনে হওক জেনেৰেলি অনলাইন হয় নিউজ বিলাক কেনেকৈ তুমি হেৰি কৰিবা নিউজ মোৰ বিষয়ে যদি কিবা উল্টা পুল্টা I want them to be removed from the internet so how is it possible it is only possible to right to be forgotten হয় না নাই মানে কি right to be forgotten মোৰ বিষয়ে যি লিখিছে মানুহে 50 years ৰ পিছতো কি হয় that may come back to bite you no সেইটো কাৰণে কি right to be forgotten so what is this right to be forgotten the right to be forgotten can be loosely described as the right to remove one digital footprint আমাৰ ডিজিটেল ফুটপ্ৰিন্ট মানে কি ফেচবুক ইনষ্টাগ্ৰামত টুইটাৰত কাবাক কি গালি দিছা কাবাক জুকাইছা বেয়া কমেন্ট দিছা বা কুৱেশ্যনকে সুধিছা মানে না ভাল কুৱেশ্যন সুধিছা কাবাৰ লগত এংগেজ কৰিছা ডিজিটেল ফুটপ্ৰিন্ট আমি এৰি দিওঁ which is very dangerous and these are taken by unauthorized sources আৰু তাহাঁতি আমাক কি টাৰ্গেট কৰে from internet search etc where it violates the right to privacy হয় না right to privacy is a fundamental right to violate কৰিছে ন মই মোৰ নম্বৰ শ্বেয়াৰ কৰিব বিচাৰা নাই it is very important হয় না জানিব লাগিব এইবিলাক বস্তু because এইবিলাক এক্সামৰ কাৰণে ইম্পৰ্টেন্ট নহয় এইবিলাক কি তোমাৰ নিজৰ আমাৰ নিজৰ লাইফৰ কাৰণে ইম্পৰ্টেন্ট every polity is a subject which is important আমি আমাৰ ৰাইট জানিব লাগে most of the people suffer why because they don't know their rights but you must always pay attention to rights হয় না মই নকওঁ যে লয়াৰ বনিছো is the basic right you should know হয় না from article 14 to article 35 of fundamental right jo ভিতৰত আছে you should know হয় না equality right to religion কাৰ আণ্ডাৰত right to against কি কয় rights against exploitation human trafficking কাৰ আণ্ডাৰত নহয় force beggar কাৰ আণ্ডাৰত নহয় ঠিক আছে significant from victims of so called revenge porn to individuals whose personal case are on the internet right to forget হা কেতিয়াবা কি হয় deep fake through the তোমাৰ কি হয় এনেকুৱা পিকচাৰ্ছ অবসিন কিছুমান ভিডিঅ' বা অবসিন পিকচাৰ্ছ কি হয় লৈ যায় মানুহেটো এক্সামিন কৰিব নাহে তোমাক বাট কি এইটো দি আমাৰ কি আমাৰ যোনটো ইজ্জত থাকে ন সেইটো বৰবাদ হৈ হয় না আমাৰ মানে নাথাকে আৰু we are shamed so it should be a legal right that means you must remove everything legal basis this right is more specific and is prominently recognized under General Data Protection Regulation GDPR কেতিয়াবা কোটে European Union এটো বেলেগ হ'ব দেই European Union আৰু GDPR টো বেলেগ right to be forgotten European Union আছে তাহাঁতৰ stringent norms থাকে as compared to India আমাৰ এটা কি data protection bill টো চলি আছে না BN Shri Krishna Justice Committee he has recommended something এটো পঢ়িবা যে data protection bill কি হয় হয় না কেলে চাইনিজ কোম্পানী কিছুমান বন্ধ কৰি দিছে বিকজ দে ৱাৰ ৰিডাউটিং কি কয় যিকোনো এটা কোম্পানী যোনে ইণ্ডিয়াত কাম কৰে অৰ্গেনাইজেশ্যন তাহাঁতৰ ডেটা চেণ্টাৰ ইণ্ডিয়াত হ'ব লাগিব তাহাঁতি ৰিড আউট যদি কৰি আমাক কোৰিয়া লৈ যায় চাইনা লৈ যায় দেট ইজ ইলিগেল সেইকাৰণে বহুত কোম্পানী কি হয় বন্ধ কৰি দিলে এতিয়াও দেৰ আৰ সাম ৰিচেণ্ট থিংছ কি শাওমিয়ে কৰে হয়নে নাই দেন অপো ডাজ ইট নাও কি ইম্পৰ্টেণ্ট হ'ব পাৰে নাও হোৱাট ইজ দ্য ষ্টেটাছ ইন ইণ্ডিয়া এটা ৰাইট টু বি ফৰগটেন ষ্টেটাছ কি হয় এটা চোৱা ৰাইট টু প্ৰাইভেচি এইটো কি হয় right to privacy কাৰ আণ্ডাৰত আহে চোৱা article 21 of the constitution right to life and liberty under 21 right to privacy is a right to privacy is a part of the right to life and liberty under 20 right to life right to privacy কাৰ আণ্ডাৰত article 21 because মই কি ক'লো
fundamental rights from Article 14 Part 3 of the Constitution, Article 14 to Article 35 or ভিতৰত থাকে এটা ল ইন ইণ্ডিয়া ক'ৰ পৰা আহিছে এটা কেছ আছে 2017 that is important আমি যেতিয়া মেইনছ লিখো ন if you can quote the case যেনেকে KS Puttaswamy judgment 2017 allowed the right to be forgotten to evolve in India. India does not have any law that supports right to be forgotten. Law এটা support কৰা নাই কিন্তু European Union আছে আমাৰ ইয়াতে নাই. In India, right to be forgotten is considered as a part of the right to privacy, which is a fundamental right guaranteed to Indians under Article 21. Right to privacy, fundamental right under Article 21. However, there are no laws governing it. Laws থাকিব লাগিব না governing. Then right to property remove কৰি দিছিলে. এনেকুৱা কিছুমান কয়. এটা right to safe drinking water, right to sanitation. এইবিলাক কি হয়? আমাৰ right to life আন্ডাৰতে কিছুমান fundamental right হয়। তাৰ ভিতৰতে বহুত বস্তু included হৈ থাকে। But certain laws থাকিব লাগিব which will protect you. এতিয়া আমি যদি চাওঁ, এতিয়া আমি যদি গুৱাহাটী চহৰখনতে if we roam around, we don't get free water. হয় নাই? Free water অপশনটো থাকিব লাগে। ৰেষ্টুৰেণ্টত গ'লে কি হয়? ইমান ডাঙৰ ৰেষ্টুৰেণ্ট খুলিছে। হয় নাই? এন এষ্টাব্লিছমেণ্ট এটা খুলিছে। তাতে কি হয়? ফ্ৰী ৱাটাৰ নাই। ফ্ৰী ৱাটাৰ কিহৰ কাৰণে নাই? তাতে 10 টকাত কিনিব আৰু 20 টকাত বিকে। আমাৰ অপশ্যন 20 টকা 50 টকা যোনে খাই থাকক প্ৰব্লেম নাই। কিন্তু অপশ্যনটো থাকিব লাগে ন? মই চিম্পল ৱাটাৰ খাম। হয় নাই? বা মই কি হয়? বা মই পেকেজ ড্ৰিংকিং ৱাটাৰ খাম, মই মিনাৰেল ৱাটাৰ খাম। দ্যাটছ এ ডিফাৰেণ্ট থিং। বাট establishment, shop establishment actor under it থাকিব লাগে। Okay, so right to be forgotten is important. So it is a country such law. General data protection, GDPR, EU, European Union যিমান country আছে সবত আছে। চাই ল'বা European under which is the latest country, Finland or something like that। চাই ল'বা কোনটো related, ঠিক আছে? Read this in detail. Okay, so মই যোনটো কৈছিলো Justice KS Puttaswamy versus Union of India 2017 ৰ কেছ। Judgment declared right to privacy a fundamental right. কেনেকে পালা? Through this you got it, হয় নাই? আৰু 2022 কি হৈছিলে? The court is asked to register to a mechanism to have the digital footprint of a certain involved couple removed from the internet, but এনেকুৱা কোনো law নাই, হয় নাই? কিবা বস্তু লাগে law নাই, law থাকিলেহে সেইটো কি হয়? আমাৰ legislature, our government has the right, হয় নাই? Parliament has the right to amend law, make laws. Supreme Court কি কৰিব? Suggest কৰিব পাৰে, হয় নাই? And then the legislature will enact. Okay, next. Supreme Court verdict on caste sub-classification is a landmark and benchmark. Sub-classification কি কৈছে? SC ST টো কিবা ক্ৰিমি লেয়াৰৰ কথা কৈছে। ৰিজাৰ্ভেশ্যনৰ ওপৰত বহুত বস্তু ওলাই আছে। মহাৰাষ্ট্ৰ, UP ৰিজাৰ্ভেশ্যনৰ ওপৰত, হয় নাই? ক্ৰিমি লেয়াৰ এই যে IAS এজনী পূজা খেডকৰ নে কি নামত ফেক সেইটো কাৰণে এইটো বহুত হৈ আছে, হয় নাই? So how is it relevant? কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে? Recently, the Supreme Court upheld that states have the authority to subdivide reserved category groups. Upheld কি কৈছে? State have the authority to subdivide reserved category group based on their varying levels of backward extent reservation benefit. কৈছে যে কৰিব পাৰে, upheld কৰিছে। কি? Stateৰ authority আছে। In doing so, the upheld 2004 ruling case, EV Chennaiya versus State of Andhra Pradesh, which is held that subclass was not permissible since the scheduled caste and scheduled caste constituted homogeneous classes. হয় নাই? মানে কোৰ্টে কৈছে যে ষ্টেটে কৰিব পাৰে। এতিয়া ইম্পৰ্টেণ্ট কেনেকৈ হৈ যায়? ইম্পৰ্টেণ্ট কি হয়? Article 341 important of the Constitution allows the President through a public notification to list a SC caste, races or tribes that suffered from the historical injustice of untouchability. SC groups are jointly accorded 15% reservation, education and public employment. আৰু abolition of untouchability is a crime. কোনটো আৰ্টিকেলত আছে? কমেণ্ট কৰি দিবাচোন। ঠিক আছে? কোনটো আৰ্টিকেলত untouchability, কোনটো আৰ্টিকেলৰ আন্ডাৰত untouchability is a crime? সেইটো কমেণ্ট কৰি দিবা। ঠিক আছে? এতিয়া আৰ্টিকেল 41 কি কৰে? এম্পাৱাৰ কৰে প্ৰেচিডেণ্টক। কি? To list SC caste, races or tribes প্ৰেচিডেণ্টে কৰিব পাৰে। হয় না? এইটো কুৱেশ্যন আহিছে লাষ্ট ইয়াৰ। চাই ল'ব উঠাই কিনে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন। This is the question and this is very important. মণিপুৰৰ কাণ্ডু সেইটো কাৰণে হৈছিলে, এইবিলাক উল্টা পুল্টা হৈ থাকে। আৰু ৰাজস্থানৰ কোনোবা কাষ্ট এটাই কি বিচাৰিছে? They want their different separate land. So that is also relevant. So pin in the comments, write your comments. I'll definitely get back. Okay. So Article 341 important. President কি? To list caste, races or tribes প্ৰেচিডেণ্টে কৰিব পাৰে। তাৰপিছত legal faction কি হয়? কি কৈছে? Scheduled caste is not something that existed before the constitution came into force and is recognized through the benefits and provided to communities in the list. The legal faction can be stretched to claim that there are no internal differences. এইটো পঢ়ি ল'বা। এতিয়া চোৱা, এইটো ইমান ইম্পৰ্টেণ্ট নহয়, এটা প্ৰেচিডেণ্টৰ ফালৰ পৰা ইম্পৰ্টেণ্ট, হয় না? প্ৰেচিডেণ্ট গভৰ্ণৰ, these are very important. What are the powers? Which article empowers them? Blanket immunity কি হয়? These are very important. Blanket immunity, what is this? হয় না? Blanket immunity. এতিয়া যেনেকে আমি কৈছো কি ব্লেংকেট ইমিউনিটি, ব্লেংকেট ইমিউনিটি আছে, ব্লেংকেট ইমিউনিটি অফ গভৰ্ণৰ আৰু কি প্ৰেচিডেণ্ট, মানে যেতিয়ালৈকে পোষ্টত থাকে তেতিয়ালৈকে কি হয়? তাহাঁতৰ ওপৰত কোনো ক্ৰিমিনেল প্ৰচিডিং চলিব নোৱাৰে।
Is it good? Is it bad? It is us for decide. Okay. It is one. On sub-classification of the presidential list. Okay. The majority opinion held that the state in exercise of its power under the Article 15 and 16. Article 15 16 মানে 14 to 35 কৈছিলো fundamental rights 15 16 কোড পেটাৰ ভিতৰতে under Article 15 and 16 is free to identify the different degrees of social backwardness and provide special provision. কিমান এক্সটেণ্ডলে আমি বেকৱাৰ্ড আছো হয় নাই কিমান এক্সটেণ্ডলে আমি বেকৱাৰ্ড আছো এইটো আমি চাম under Article state in exercise of office power under 15 16 স্টেটে এটো ৰেকগনাইজ কৰিব পাৰে এটা 15 4 কি কয় give state the power to make any special provision for the advancement of SCs under Article 15.4 state যদি ভাবে schedule caste কিবা এডভান্সৰ কাৰণে আমি কিবা কৰিব পাৰে under power কোনে দিয়ে Article 15.4 same 16.4 কি কয় give states the specific power to provide reservation of appointments of post in favor of any backward class of citizens which is not adequately present in service of state এটো আহে 16.4 আহিছিলে APSC prelims you can easily take up the here question paper এইবিলাক আহে 15.4 16.4 important the equality of opportunity সবৰ কাৰণে equal opportunity in government institutions Article 16 must account for the varying social position of different communities when the same opportunities are provided to SC communities that are on different footings it can only mean aggravation of inequality মানে Article 16 under right to equal opportunity 15.4 under state কি কৰে কিবা কোনবা কাষ্ট এটা হয় নাই SC যদি পিছত আছে তাহাঁতৰ কাৰণে মই স্পেশাল কিবা এটা কৰিব পাৰো 16.4 কি state reservation আনিব পাৰো these are very important questions আহিছে আহিবই these are very important for any examination SSC CGL হক APSC হক UPSC হক ADRE হক public health G examination and for the persons who are going to give interviews remember these are the hot burning topics you must easily know it personality কেতিয়া বনিব personality cheat কৰি নবনে once you are equipped with the greatest weapon in the history of the world it is knowledge then your personality will develop হয় না এইবিলাক PDF ত মজাকে পঢ়িলো ঠিক আছে let us proceed আকৌ পাৱাৰ লাইসেন্স 33441 আগতে কলো এটো পঢ়ি লবা হয় না 341 2 ইমান ডেপথত নহুদিব পাৰে but when you are going for answer writing it is important হয় না সব এটা সোৱা it is education for Arundhati years এটা Arundhati years in which state they are found বা reservation code আছে তামিলনাডু বিহাৰত মহাদলিত code আছে বিহাৰত হাৰিয়ানাত কি আছে deprived scheduled caste ইহতি কি they include living of the Chamar and Ravi Dasia from which state Chamar and Ravi Dasia communities belong from Haryana how is it relevant মই to কৈ আছো each and everything first class হয় বহুতে বুজি নাপাব পাৰা but মোৰ লগত থাকিবা be associated with me সব বুজি পাবা ঠিক আছে এটা next constitutional provisions to support weaker sections কি হল 15.400 কি কয় for the advancement 16.4 কি reservation of services 17 অকমান আগতে কৈছিলো পাই গলা abolition untouchability 46 কি কয় require the state to promote a special care education economic interest of weaker section ji admission নিদু বুলি কলে নহব কোনে এম্পাৱাৰ কৰে article 46 30 32 provide the reservation of seat favor of SC and ST house of the people lok sabha হয় নাই article 330 and 332 article 335 provided the claims of any members of SC and ST shall be taken into consideration consistently with the mandates of efficiency of administration in the making of appointments to services and posts in connection with the affairs of the union or state এইবিলাক আৰু কি 338 এইবিলাক পঢ়ি লবা national commission for scheduled caste NCSC calendar these questions are being asked so যিমান মই পাৰো কম সময়ৰ ভিতৰত তোমালোকৰ কাৰণে লৈ আনিছো ঠিক আছে যদি effort to appreciate কৰা please like share and subscribe so that গম পাও যে at least কিবা এটা কৰিব পাৰিছো যিমান বেছি লাইক মই পাম so গম পাম যে at least মই কি হল যদি ভাল নম্বৰ ডিসলাইক কৰি দিবা doesn't matter ডিসলাইক কৰিলে মই গম পাম I have to improve আজি day 1 হয় কালি মই আৰু improve কৰিবলৈ চেষ্টা কৰিম আৰু চেষ্টাৰ অখাদ্য নাই হয় না কৰি থাকিম আৰু এদিন পাৰফেক্ট হ'ব নোৱাৰো because God is perfect but at least perfection ৰিচ কৰিব নোৱাৰো গম পাম but at least যদি তোমালোকক হেল্প কৰিব পাৰো to land to get you your dream job if I help সেইটো কাৰণে বাস কি কাৰণে কয় ন हेल्प करो अगर किसी की भलाई ना कर सको तो बुराई तो एटलीस्ट मत करो হয় না আৰু সোৱা কিছুমান ইম্পৰ্টেন্ট ট্ৰাইবেল এণ্ড দলিত কমিউনিটি সোৱা মহাৰাষ্ট্ৰ মাহাৰ মটং গোণ্ড ভিল মটং আমাৰ ইয়াতে লিখি নিদিবা অসম বুলি বহুতে লিখি দিব পাৰে বাট চাই লোৱা এইটো ৰাজস্থান কি আছে মেঘৱাল ভৰৱা যাদৱ মিনা ৰাজস্থান ইজ ইম্পৰ্টেন্ট বিকজ ইট ইজ ওড়িশা ইজ অলসো ইম্পৰ্টেন্ট গোণ্ড সন্তাল গোণ্ড মান ডোম ধোবা গাণ্ডা কাদৰু বাউৰি দিস ট্ৰাইবস এইবিলাক কি মেচ দ্য ফলোইঙত আহে কিন্তু বা ডাইৰেক্ট কুৱেশ্যন আহিব পাৰে বিকজ ইন এভৰি exam of Assam general studies current affairs general awareness is very important jana kenukwa level or hudhe jodi hoday ki hoy মোৰ লগত at least 1 hour spend কৰা আহি যাব কিবা at least you will learn I will learn hoday jaba knowledge shared is knowledge gained তুমি ji jana মোক কবা মই ji জানো তোমাক কবা collaborative হ'ব লাগিব one way communication কেতিয়াও নহয়
ঠিক আছে ওয়েস্ট বেঙ্গলত কি ৰাজবংশী মাটুৱা মানে অসমত কি বড়ো কাৰ্বি এইটো সবেই লগাই দিব নুসুধে দিয়াচোন বাট দেয়াৰ প্ৰমিনেণ্ট ফ্ৰীডম ফাইটাৰ দোজ আৰ ইম্পৰ্টেণ্ট হয় না সুধিছে এইবাৰ APSC প্ৰিলিমছতো সুধিছে অসমৰ সুধিছে হা এইবিলাক ইম্পৰ্টেণ্ট let us proceed I hope everything is clear যদি clear নহয় no issues comment কৰি দিবা I will explain I am here to help you okay so let us proceed to the next so এটা কি হল India's major mineral import rise 80% over 5 years to 68,633 crore কেনেকে ইম্পৰ্টেণ্ট এতিয়া মিনাৰেলছ ইম্পৰ্টেণ্ট দিস ইজ আ পাৰ্ট অফ জিঅগ্ৰাফি হয় নাই এইবিলাক মিনাৰেলছ ইম্পৰ্টেণ্ট হয় এতিয়া চোৱা কি হয় এতিয়া মেজৰ মিনাৰেলছ আৰু মাইনৰ মিনাৰেলছ কেন বি অফ টু টাইপছ মেজৰ মাইনৰ মেজৰ কি থাকে কোল লিগনাইট পেট্ৰলিয়াম নেচাৰেল গেছ এইবিলাক মেজৰ হয় নে নাই ফজিল ফিউল আৰু কি মাইনৰ কি হয় মাৰ্বল স্লেট শেল এইবিলাক কি মাইনৰ হয় আৰু ক্ৰিটিকেল মিনাৰেলছ চোৱা এতিয়া ক্ৰিটিকেল মিনাৰেলছ কেটা আছে expert committee under has a set of 30 minerals for India critical minerals how many critical minerals are there are 30 this is maybe a question it is 30 কি হয় antimony beryllium bismuth এইবিলাক হয় তাহাঁতৰ scientific name atomic number discovery কেতিয়া হৈছে please remember it because this will come again rare earth materials also very important because China Argentina Mexico these countries are in news Congo lithium reserves because এইবিলাক নিউ ইকনমি হয় নিউ ৱৰ্ল্ড ইকনমি কি পইচা মেটাৰ নকৰে ডেটা মেটাৰ কৰে নিউ ৱৰ্ল্ড ইকনমি কি হয় ৰেয়াৰ আৰ্থ মেটালছ মেটাৰ কৰে যোনে কন্ট্ৰোল কৰিব why India and China are expanding a lot in Africa because the next thing is booming হয় না সেই কাৰণে এইবিলাক ইকনমি বুজিবা বুজি পাবলৈ একো কষ্ট নহয় যোন এক্সপাৰ্ট হয় তাৰে এদিনত বুজিব আমি এক্সপাৰ্ট নহয় ধৰা তুমি এক্সপাৰ্ট নহয় তুমি দুদিনত বুজিবা 10 দিনত বুজিবা ডাজন্ট মেটাৰ বাট এনেকৈ বুজিবা কি এবাৰ যদি তুমি জানা বুলি এইটো হয় দেন কেতিয়াও মিষ্টেক নহয় So let us proceed to next. So 30 হয় নাই 30 minerals আছে essential mineral আছে critical mineral yeah মই কৈছিলো তোমাক rare earth materials চাই লোৱা ইথ্ৰিয়াম সুধিব পাৰে year of discovery when was yttrium discovered 1788 কি হয় critical এতিয়া terbium 1843 17 how many rare earth materials are there 17 বা which of the following is a বা odd one out ধৰা holmium scandium smartium তোমাক দি দিলে আৰু বেৰিলিয়াম দি দিলে এটা যদি তাতে নাই ওড ওৱানত কি হ'ব বেৰিলিয়াম হ'ব আৰু এখন মই লগাই দিছো হা এখন বহুত ইম্পৰ্টেন্ট হয় এইবিলাক চাই ল'বা ষ্টাৰ মাৰ্ক লাইমষ্টোন কোড পাই এইবিলাক ইম্পৰ্টেন্ট হয় এইবিলাক লোকেশন ষ্ট্ৰেটেজিক লোকেশনছ হয় আমাৰ ইয়াতে কি ৰিজাৰ্ভ জোন আছে হয় নাই মিনাৰেল দিস ইজ ইম্পৰ্টেন্ট বেটটো চাই ল'বা এই বেটটো দিস বেট ইজ ইম্পৰ্টেন্ট ওড়িশা ৱেষ্ট বেংগল বেল্ট আৰু এইটো বিহাৰ বেল্ট হয় নাই এইপিনে আমাৰ মেঘালয় এইটো বেল্ট হয় নাই এইটো চাইডত পোৱা যায় এইবিলাক বস্তু ইম্পৰ্টেন্ট হয় মই যিমান পাৰো তোমালোকৰ কাৰণে লগাই দিছো হয় নাই বাট মই নেক্সট ক্লাছত কি আৰু এটা সেশন আনিম যোনটো সেশনত যেতিয়া মই পাৰো কুৱেশ্যনছ আনিম কেনেকুৱা ধৰণৰ কুৱেশ্যনছ ফ্ৰেম হ'ব পাৰে তেতিয়া তোমালোকে নিজে এক্সামিন কৰিব পাৰিবা কিমান আছে বাট ৰেগুলাৰ ইজ অলৱেজ ইম্পৰ্টেণ্ট বিকজ এইবিলাক কি হয় যোনবিলাক নিউজ হয় এইবিলাক ৰিপিট হয় ঠিক আছে চ' নাও এগেইন ইণ্ডিয়াছ অপেন ইক'চিষ্টেম ফেচ এন আনইউজুৱেল থ্ৰেট এইবিলাক কি হয় এতিয়া এইটোৰ পৰা কি ইম্পৰ্টেণ্ট হয় চোৱা এইটোৰ পৰা এটা বায়'ডাইভাৰ্চিটি আৰু বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট সেইকাৰণে আণ্ডাৰলাইন কৰি দিছো মই while increasing tree cover is typically viewed as positive step for biodiversity চাবা increasing most tree cover ক'ত আছে মিজোৰামত আছে ত্ৰিপুৰাত আছে নে এমপিত আছে চাই ল'বা in terms of forest area থাকে in terms of tree cover থাকে চাই ল'বা কিন্তু দেই that is important question চাবা then you have to answer এটা recent finding কি কৈছে increasing tree cover in open ecosystems such as savannas and grasslands has substantially reduced the number of native grassland birds হয় নাই এতিয়া চোৱা সাভানা ইম্পৰ্টেন্ট হৈ গ'লে এইবিলাক গ্ৰাছলেণ্ডছ হয় হাউ ইজ ইট ইম্পৰ্টেন্ট এই নিউজৰ পৰা আমি এইটো পঢ়িলো কি বুজি পালো বাট কি বুজি পালো মই আৰু কি হয় এবাৰ যদি তুমি গম পোৱা হাউ টু বাইফাৰ্কেট এটা দেন ইজ ভেৰি ইম্পৰ্টেন্ট মেক এ নোট আৰু আজিকালি কি হয় ফ্ৰী আছে মোবাইলত অনলাইন নোট বনাই ল'বা য'ৰ পৰা এক্সেছ কৰিব পাৰিবা ঠিক আছে in the African savanna মানে African savanna কি ধৰণৰ grassland the population of grassland birds has declined by more than 20% due to proliferation of trees বহাৰ কাৰণে in this open habitat মানে trees বাঢ়ি গৈছে trees বাঢ়িলে কি হয় তুমি ব্ৰিডিং গ্ৰাউণ্ড নাপায় আৰু ব্ৰিডিং গ্ৰাউণ্ড নাপালে কি হয় অকমান থ্ৰেট হয় কিহৰ পৰা থ্ৰেট ট্ৰিজৰ পৰা ইকোচিষ্টেমক ট্ৰিজে থ্ৰেট কৰিছে মানে এইটো কি নতুন বস্তু মানে লেট আছ ডু এটা চোৱা গ্ৰাছলেণ্ড লগাই দিছো লোকেশ্যন লগাই দিছো ইম্পৰ্টেণ্ট হয় সাভানা ক'ত আছে চেন্ট্ৰেল আফ্ৰিকা যদি পুষ্টাত আছে where is the পুষ্টাত বা কেম্পোছ গ্ৰাছলেণ্ড located in Brazil and Hungary মনত ৰাখিবা এতিয়া এইটো সুধিব পাৰে উডি এনৰিচমেন্ট কি হয় উডি এনৰিচমেন্ট is a phenomenon where woody plants gradually increase in abundance within grassland savannas and other open ecosystems মানে কি মাল্টিপল হৈ যায় বহুত বেছি হৈ যায় দিস উডি এনৰিচমেন্ট সুধে what is woody enrichment তিনটা চাৰিটা এক লাইন দি দিব we must know হয় নাই this shift occurs as this woody plant outcompete and replace grasses and other herbaceous vegetation মানে কি ট্ৰিজ বিলাক ওলাই যায় বেলেগ বেলেগক ওলাব নিদিয়ে উইড যেনেকৈ হয় আমি কিবা লগাও উইড থাকে ন উইড ক্লাছ 9 ক্লাছ 8 ৰ সোশ্যাল সায়েন্সৰ বুকত যাবা উইড পাব উইড
যদি একো নাই উইথ উইথ মানে সেই খোৱা উইথটো নহয়, এইটো বন এক্সট্ৰাকে বন যোনে গ্ৰোথ হ'ব নিদিয়ে বা উল্টা পুল্টা গ্ৰোথ কৰে, হয় নাই, মাল্টিপ্লাই হ'ব নিদিয়ে। Over time, this process transforms open grassy landscape into more close, densely vegetated area. হৈছে, বাট কি হয়, অকমান আগতে we were talking about man-animal conflict, হয় নাই? Every species in this world is important because যোনটো species, যোনটো আমাৰ web আছে ন, web of species, everyone is important. আমি এটা part, lion এটা part, cat is a part, cockroach is a part, mosquito is a part. Every species in this world is important. এটা যদি মিছ হৈ যায়, then you are gone. So remember this location code আছে grassland code, ঠিক আছে? আৰু grassland of the world, tropical grassland or temperate grassland. Tropical grassland of কি হয়, East Africa, Savannah, Campos, Llanos. What type of grassland is Llanos? ক'ত আছে, Venezuela, কি হয় tropical grassland. আৰু steppe কি হয়, Central Asia, steppe. steppe আমি world history যদি যাওঁ, what we get, the Mongolian empire of Genghis Khan, steppe. কেনেকে নিজৰ steppe পৰা they went out in almost occupied half of the world, হয় নাই, nomadic empire. So you must know the nomadic, that is in world history, nomadic empire, হয় নাই? ডাউন আণ্ডাৰ, ক্ৰিকেট খেলো অষ্ট্ৰেলিয়া, ইণ্ডিয়া ডাউন আণ্ডাৰ মানে কি অষ্ট্ৰেলিয়া, ৰিমেম্বাৰ কৰিবা তাৰ পৰা। আৰু গ্ৰাছলেণ্ড এক্ৰছ ইণ্ডিয়া, চোৱা এৰিড গ্ৰাছলেণ্ড ক'ত পায়, ৱেষ্টাৰ্ণ ইণ্ডিয়া। মেপটো মাইণ্ডত আনা, ৱেষ্টটো কোনটো পাৰ্ট চাবা, ইষ্ট, চৰি নৰ্থ চাউথ, কেমেৰাটো চাই ক'ব লাগিব ন। তো তোমাৰ এইফালে কি হয়, ইষ্ট, এইপিনে ৱেষ্ট, এইপিনে ওপৰ ফালে নৰ্থ, এইপিনে চাউথ। তো ফ্লাড প্লেইন গ্ৰাছলেণ্ড ক'ত, হিমালয়ান লেণ্ডস্কেপ। আৰু শোলা, অকমান আগতে ৱেষ্টাৰ্ণ ঘাট কৈছো, where is Shola grassland found in western Ghats. আৰু আইকনিক স্পেচিছ, হিমালয়ান ফোকলত কি পায়, ওৱান হৰ্ন ৰাইনচৰছ মানসত পায়, কাজিৰঙাত পায়। সোৱাম ডিয়াৰ, বেংগল ফ্লৰিকান, সোৱাম গ্লাছ বেবলাৰ্ছ এণ্ড আদাৰ এন্ডেমিক স্পেচিছ। এন্ডেমিক মানে which is found only in that particular region. Go to class 10 geography, you will understand all these things. Okay. Now, anti-conversion law is one. Anti-conversion law is very controversial. Everyone is saying in medieval minded. That means it goes back to the Mughal Empire. Those Turks, Battle of Panipat, Ibrahim Lodi, Babur. That is also important, medieval. So religious conversion or karne ki anise. So ami ko India is a secular country. ঠিক আছে? But how, if this is UP is making a law, why this is important for us? Being in Assam, why this is important? Guess what? মই বাৰে বাৰে কৈছিলো 14 to 35 is very important, part 3. Article 14 কি কয়, equality before law. Article 21 কি, right to life. Right to life under safe drinking water, sanitation, এইবিলাক আছে কিন্তু। Right to breathe in a pollution free environment, this is also there. Article 25, freedom of conscience and freedom to profess, propagate the religion. যোনটো secularism কথা কৈছো, কাকো force কৰিব নোৱাৰা। মই যদি if I want to become a Christian, I can become. If I want to become a Sikh, I can become. I am free. The fundamental right given to us by a constitution has given me the right that when I am born in this country, I am born with this kind of rights. Secularism. India কোনো official religion নাই. India is a secular country. Okay. And India also does not have a official language. Though Hindi and English are used as language and official purpose. And also we don't have a national father, Bapu, father of the nation. We don't have. This name has been given by Netaji Subhash Chandra Bose to Mahatma Gandhi out of dedication and respect for him. Bapu. হয় না, আমি কওঁ আমাৰ নাই। না ইণ্ডিয়াৰ অফিচিয়েল ৰিলিজন আছে, না ইণ্ডিয়াৰ অফিচিয়েল লেংগুৱেজ আছে, বিকজ সেকুলাৰ কাণ্ট্ৰি ন, না ফাদাৰ অফ দ্য নেশ্যন। ঠিক আছে, এইবিলাক পঢ়ি ল'বা। So after this, let us see, it is what? Generation Z, the new powerhouse of the creator economy. So economy is important, হয় নাই, আমাৰ কাৰণে economy বহুত important। এতিয়া নতুন এটা economy ওলাইছে, হয় নাই, creator economy। আমি কি কন্টেন্ট ক্ৰিয়েটাৰ্ছ বনো। মই যে তোমাৰ কাৰণে কৈ আছো, কন্টেন্ট ক্ৰিয়েটাৰ, ইউটিউব হওক, ইনষ্টাগ্ৰাম হওক, হয় নাই, কন্টেন্ট ক্ৰিয়েটাৰ। কোনোবাই পঢ়ায়, কোনোবাই লাইফ শিকায়, কোনোবাই চুইমিং কৰিবলৈ শিকায়, গান গাবলৈ শিকায়, কোনোবাই কি কচমেটিক ট্ৰায়েল কৰে, কোনোবাই ৰিভিউ দিয়ে, কোনোবাই ক'ত কি গাড়ী ওলাইছে ছেকেণ্ড হেণ্ড গাড়ী মাৰ্কেট দিয়ে, কোনোবাই গাড়ীৰ ওপৰত ৰিভিউ দিয়ে, হয় নে নাই, কোনোবাই কেমেৰাৰ ওপৰত দিয়ে। আমি মোবাইল এটা কিনিবলৈ মন গৈছে, ইউটিউব চাম, ভাল হ'ব নে কি হ'ব, কাৰণে ধেৰ থাকে। এইবিলাক কি কণ্টেন্ট, এইটোৱে কি আনে, এইটো এটা ইকনমি হয়। এইটো বস্তু কি পইচা আনে। জেন জি মানে তোমালোক, মইতো জেন জি নহয়, আই এম এ 90s kid, ঠিক আছে। So creation, key components of the creator economy include creation through technological tools, editing, software, analytics, e-commerce, এইখিনি পঢ়ি ল'বা, ইমান ইম্পৰ্টেণ্ট নহয়। Now what is important, web চোৱা। এতিয়া ৱেব কিমান ভাৰ্চনত আছো, we are in the web 3.0. web 1.0 কি আছে, it is the first generation of the global digital communication network. web 1.0, what is the first generation of global digital communication network? What is this? This is web 1.0. It often referred read only internet made. Read only internet made ক'ত আছে,
Web 1.0, this is important question has been asked or সুধিব Web 2.0, the next stage in the evolution of the web was the read and write. প্ৰথম read আহিলে Web 1.0, read and write 2.0 হয় না নাই অকল প্ৰথমতে কি অকল read only একো কন্টেন্ট বনাব নোৱাৰিছিল তাৰপিছত read and write বনাব পাৰো 3.0 কি এইটো নতুন জেনাৰেশন জিনটো ক্ৰিয়েটৰ ইকনমি হয় it is the next version of the internet where services will run on blockchain technology. Bitcoin, Ethereum, everyone has now is very hell-bent on Bitcoin. Sorry, blockchain, everyone. Blockchain. It is a decentralized internet that runs on public blockchain with also cryptocurrency transaction. Which web version is used for cryptocurrency transaction? Jana, blockchain. So, kuntu under web 3.0. So, it is important. Bifurcate keneke kore, it is important with the MR. Okay? Next. এতিয়া নন ফাঞ্জিবল টোকেনস আমি এনএফটি খুব কই রাখো না এনএফটি কিনিম কিবা কিনিম ইমানত বিকিম সো এটো কি ডিজিটাল অ্যাসেট হয় এনএফটি ইজ এ ডিজিটাল নন ফাঞ্জিবল টোকেন ইজ এ ডিজিটাল অ্যাসেট দ্যাট রিপ্রেজেন্ট ওনারশিপ অর প্রুফ অফ এন অথেন্টিসিটি ফর এ স্পেসিফিক আইটেম অফেন ইন দ্য ফর্ম অফ ডিজিটাল আর্ট মিউজিক মডেল কিবা এটা বনাই দিব এটো এনএফটি বনাই দিব পারে এতিয়া 100 টাকা কিনা পিছত 1 কোটি বনাই দিব পাৰা তোমালোকৰ পাৱাৰ হয় তাতে ওয়ার্কিং কি ব্লকচেইনত হয় এতিয়া নন ফাঞ্জিবলৰ কি হয় ইউনিকনেস হয় ইচ এনএফটি ডিস্টিংক্ট এগুলা খুদে which of the following is not a feature of non-fungible token? এটা কি হবো ইউনিকনেস তো হয় ইনডিভিজিবিলিটি হয় ওনারশিপ অথেন্টিসিটি হয় স্মার্ট কন্ট্রাক্ট হয় প্লাস জানিবা এটু যদি নহয় অটো আউট হবো ব্লকচেইন টেকনোলজি কি হয় ব্লকচেইন টেকনোলজি ইজ আ স্ট্রাকচার দ্যাট স্টোরস ট্রানজাকশনাল রেকর্ডস also known as block of the public in several databases known as the chain in network connected through peer to peer মানে peer to peer তুমি আমি peer to peer the storage is referred as digital ledger আৰু ক্যারেক্টারস কি ডিসেন্ট্রালাইজেশন পারসিস্টেন্ট অ্যানোনিমিটি হয় না ব্লকচেইন আমাৰ গভর্নমেন্টে কিও লিগ্যাল টেন্ডার ডিক্লেয়ার কৰা ব্লকচেইনত কি কাৰণে ব্লকচেইনত এতিয়া পইচাটো ক'ত গৈছে মই কাবাক পইচা দিছো ৰিজাৰ্ভ বেংকৰ ওচৰত পাৱাৰ আছে বা গভৰ্নমেন্টৰ ওচৰত পাৱাৰ আছে যে ডিজিটাল টেলটো এক্সামিন কৰিবলৈ কিন্তু মই যদি তোমাক ব্লকচেইনত দিওঁ ইথেৰিয়ামত দিওঁ ডজ কইনত দিওঁ বিটকইনত দিওঁ তাৰে কি ডিজিটাল টেলটো নাথাকে তাৰ মানে কি কয় যে এটো কি টেৰৰিজম ফান্ডেড হয় ঠিক আছে মানি লন্ডাৰিং হয় গভর্নমেন্ট ইজ সেইকাৰণে লিগ্যাল টেন্ডাৰ কৰা নাই ঠিক আছে চাবা লিগ্যাল টেন্ডাৰ কোন কান্ট্ৰি হৈছে কোন কান্ট্ৰিত একসেপ্ট হয় ঠিক আছে লিগ্যাল প্ৰসিডটো ডিফাৰেন্ট ওকে এটা কোৱাড গ্ৰুপিং why quad grouping is important এটা কোৱাডত কোন আছে চোৱা বহুত কিছুমান কান্ট্ৰি আহি কেনে মিলিটাৰী এক্সাৰসাইজ কৰে হয় নাই আমি আই2 ইউটিউব ওপৰত কোৱেশ্চন দেখিছিলো কোৱাডত কোন আছে ফ'ৰ কান্ট্ৰিজ কি হয় it dates back to a collaboration between the four countries in response to the December 2004 Indian Ocean tsunami হয় না এটা কি কোৱাডত কোন আছে অস্ট্রেলিয়া ইন্ডিয়া জাপান and the US who are the members which countries are the members of the quad Australia India Japan and US এটা কোৱাড কেলে ইম্পৰ্টেন্ট হয় আমাৰ যোনটো ইণ্ডো পেচিফিক চেনেল হয় ন এটো প্ৰটেক্ট কৰিব লাগে মানে চাইনা এন্ড ডমিনেন্স বা ইউএসএ কি হয় ডমিনেন্স দেখাব চেষ্টা কৰে আৰু জানা মেৰিটাইম বাউন্ডাৰিজ আৰ ভেৰি ইম্পৰ্টেন্ট যোনটো সি ৰুট হয় যদি তুমি সি ৰুট কন্ট্ৰোল কৰা বাউন্ডাৰি ক্ৰিয়েট কন্ট্ৰোল কৰা তাৰ মানে কি তুমি কি কন্ট্ৰোল কৰিছা ইউ কন্ট্ৰোল দ্য ইকনমি ইউ কন্ট্ৰোল দ্য ট্ৰেড ফ্ল'ইং থ্ৰু ইট সেইকাৰণে দিস ইজ ইম্পৰ্টেন্ট কোৱাডৰ নিচিনা কি আছে ব্ৰিক্স আছে হয় নাই গম পাবা ব্ৰিক্স কি হয় Shanghai Cooperation Organization, SAP, BIMSTEC, এইবিলাক কি হয় ASEAN, ইন্ডিয়া মেম্বাৰ হয় নে নহয় ইন্ডিয়া পইণ্ট অফ ভিউ চাবা এইবিলাক এতিয়া চোৱা এতিয়া চোৱা এইটোৰ পৰা আমি কোৱাড আনিলো হয় না এতিয়া চোৱা অক্ষয় চীন আমি কওঁ ডুৰান লাইন কি হয় ডুৰান লাইন সদায় উঠে ডুৰান লাইন কি হয় দ্য লাইন ডেট সেপাৰেট আফগানিস্তান এণ্ড পাকিস্তান ডুৰান লাইন এডাল কি হয় তাৰপিছত কি এইটো কি হয় এইটো মেকমোহন লাইনে কি কৰে মেকমোহন লাইনে ইন্ডিয়া আৰু চাইনাক সেপাৰেট কৰে रेड क्लिफ लाइन की करे एक आदमी आया लाइन खींच दिया पार्टीशन का जिम्मेदार रेड क्लिफ लाइन इंडिया पाकिस्तान दीज लाइन्स आर वेरी इंपॉर्टेंट এটা অক্ষয় চীন কি হল পাকিস্তানে চাইনাক দি দিলে এইবিলাক বস্তু চাইবা অকমান মানে মেপ বেস গম পাবা তাৰপিছত পাক স্ট্ৰীট হয় নাই ইণ্ডিয়া আৰু শ্ৰীলংকা কোনে সেপাৰেট কৰে এইবিলাক এতিয়া যদি তুমি চোৱা এডাল কি হয় আফগানিস্তান আৰু পাকিস্তানৰ মাজত কি হয় এডাল ডুৰান লাইন হয় হয় নাই এইটো কি হয় এইটো তোমাৰ মেকমোহন লাইন হয় ইন্ডিয়া আৰু চাইনাৰ মাজত আৰু এপিনে কি হয় এইডাল কি হয় ৰঙা লাইনডাল কি হয় দিস ইজ ৰেড ক্লিফ লাইন ঠিক আছে এই লাইনডালো কিবা হয় চাই ল'বা এই লাইনডাল কি হয় এই নেপালক কোনে সেপাৰেট কৰিছে আৰু কমেন্ট কৰিবা ঠিক আছে নাও এগেইন সাউথ চাইনা সি চোৱা ডমিনেন্স কৰি আছে 9 ডেশ লাইন 10 ডেশ লাইন কি হয় চাইনাই দে আর ট্রাইং টু সে দ্যাট হিস্টোরিক্যালি these areas belong to China so in the modern world these territories should also belong to China এটা ইম্পর্টেন্ট কি হৈ গল চোৱা আমাৰ প্যাৰাচেল আইল্যান্ড ইম্পর্টেন্ট হৈ গল স্প্ৰাটলি আইল্যান্ড ইম্পর্টেন্ট হৈ গল হয় না প্যাৰাচেল স্প্ৰাটলি আৰু ইয়াতে আছে আৰু এটা স্পাৰ্টলি ৰবা পাৰাচেল আৰু স্কাৰবৰো প্যাৰাচেল আইল্যান্ড স্পাৰ্টলি আইল্যান্ড উইটসন ৰিফ আৰু স্কাৰবৰো শোল ক'ত আছে লোকেশনস আৰ ইম্পর্টেন্ট এই আউটপোর্ট কোনে ক্লেম কৰে
চাইনাই ক্লেইম কৰিছে বাট একজেক্টলি কাৰ হয় কোন কোন কাণ্ট্ৰিৰ মাজত কি হয় এইটো চোৱা ক্লেইমছ চাইনা এই ৰঙাডাল কি হয় ৰঙা লাইনডালত কি হয় চাইনাই ক্লেইম কৰিছে এতিয়া ফিলিপাইনছ য়েলো লাইনডালত কি হয় এইটো স্প্ৰাটলি আইলেণ্ডছ কোনে ক্লেইম কৰিছে উইটছন ৰিফ কোনে ক্লেইম কৰিছে ফিলিপাইনছে মালয়েছিয়া ব্লু লাইন এতিয়া এইটো ব্লু লাইন পাৰাচেল আইলেণ্ড কোনে মালয়েছিয়াই এইডাল ব্ৰুনাই চাই ল'বা এই পাৰ্টটো ব্ৰুনাই দিছ ইজ দুইজ ভিয়েটনাম এইবিলাক লোকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট চাই ল'বা ইণ্ডিয়া এইফালে আছে দিছ ইজ মালয়েছিয়া এইফালে ইণ্ডিয়া আছে এইবিলাক 9 লাইন কি হয় এইবিলাক চাই ল'বা লোকেশ্যন চাই ল'বা সাউথ এছিয়ান এইবিলাক ইম্পৰ্টেণ্ট হয় ঠিক আছে এইবিলাক লোকেশ্যন চাই ল'বা যিমান আনিব পাৰো মই আনিছো আৰু বেটাৰ মই আৰু আনিম ঠিক আছে ওকে এতিয়া ৱৰ্ল্ড মেংগ্ৰোভ ডে কেতিয়া হয় 26 জুলাই 26 July is the World Mangrove Day. Is marked as the International Day for Conservation of Mangrove Ecosystem. আৰু কেতিয়া ইউনেস্কোয়ে কেতিয়া কৈছিলে ডিক্লেয়াৰ কেতিয়া কৰিছিল 2015 why is mangrove important আমি মেংগ্ৰোভ কৈ থাকো ন মেংগ্ৰোভ ক'ত পাওঁ আমি সাগৰৰ সাইডে পাইডে পাওঁ কিয় ইম্পৰ্টেণ্ট হয় মেংগ্ৰোভ ঠিক আছে এতিয়া চোৱা গ্লোবাল ৰেংকিং ইণ্ডোনেছিয়া has the largest area of mangrove forest which country has the largest area of mangrove forest সোধে তো ইণ্ডোনেছিয়া followed by second কি ব্ৰাজিল অষ্ট্ৰেলিয়া মেক্সিকো এণ্ড নাইজেৰিয়া which together contain almost half the world mangrove মানে প্ৰথম ইণ্ডোনেছিয়া সবচে বেছি মেংগ্ৰোভ আছে তাৰপিছত ব্ৰাজিল দেন অষ্ট্ৰেলিয়া ঠিক আছে এইবিলাক এডাপ্টেশ্যন হয় সিল্ক ৰোড ফিনমেট'পৰছ এইবিলাক যদি পাৰা কৰি ল'বা বাট দিজ আৰ টিপিকেল অকমান ডিফিকাল্টি হ'ব আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে বাট যদি পাৰা ডেফিনেটলি গো থ্ৰু ইট ইট উইল হেল্প ইউ আউট ইন ৰাইটিং ইউৰ মেইনছ আনচাৰ আৰু যিকোনো কুৱেশ্যন তোমাক ইম্প্ৰুভ কাৰণে সদায় টাফৰ কাৰণে পঢ়িবা কুৱেশ্যন পেপাৰ যিমান টাফ আহিব সিমান তোমাৰ কাৰণে বেটাৰ মই বাৰে বাৰে কৈছো এতিয়া কি হয় এতিয়া তোমাৰ এতিয়া সদায় টাফ হ'লে বেছি বেটাৰ সেইকাৰণে বেছি কাট অফ হ'ব চান্সেছবিলাক কম এতিয়া টাফ হয় ন কম কাট অফত সদায় ভাল থাকে আৰু যেতিয়া excess filtration কৰি পাছ কৰিবা তে impurities নাথাকে বুলি কয় ন you won't be an impurity the chances of you getting a job is way more probability now again good news হয় নাই Assam's Choraido modam included UNESCO World Heritage Site দিছিলে এতিয়া ইনক্লুড হৈ গ'ল the Choraido modams represent the late medieval 13th to 19th century mound of burial tradition of the Thai Ahom community in Assam হয় নাই Saulung Sukapha he came through Patkai Hill Range 1226 became king in 1228 কেতিয়ালৈকে আহোম কমিউনিটিয়ে কেতিয়ালৈকে আহোম কিংডম আছিলে till 1826 treaty of Yandabu to this what happened the British entered Assam Choraido more than 40 kilometers east first capital Choraido কি হয় first capital of the Ahom dynasty আহিব পাৰে হা Sukapha founded by Lungtung Sukapha in 1253 Choraido কেতিয়া এইবিলাকটো জানা আমি গমে পাওঁ যে ফাৰ্ষ্ট কেপিটেল কি হয় চৰাইদেউ হয় বাট চাউলুং চুকাফা দেৱে কেতিয়া এষ্টাব্লিছ কৰিছিলে ইন 1253 দিছ ইজ ইম্পৰ্টেণ্ট হয় নে নাই ইয়াতে কি হয় বাৰিয়েল গ্ৰাউণ্ড যেনেকে মামিফাই কৰে ফাৰৌবিলাকক তেনেকে কি হয় ইয়াতে লাষ্ট ৰাইটছ অফ বাৰিয়েল দিয়ে হয় নাই after 18th century the Ahom rulers referred the Hindu method of cremation and began entombing the cremation after 18th century ঠিক আছে 386 মইদা এটো তাতে কিন্তু ৰয়েল বিলাকক বাৰি কৰে ঠিক আছে এতিয়া সিগনিফিকেন্স Moidam has become the 43rd property from India to be included in the UNESCO list. A number property tomar 43rd property from India to be included in the World Heritage. India now stands at 6th position globally for the most number of World Heritage. What is the position of India for the most number of World Heritage? Point number. The Moidam was the first ever Northeast of the first. So this is very important. This is important for GS5 of home paper. Assam has two other World Heritage sites, Kaziranga and Manas no Kochi. কি ওয়াইল্ডলাইফ স্পেচিছ পায় ইকোসেনসিটিভ জোনৰ পৰা মেম্বাৰ্স ইকোসেনসিটিভ জোনছ হয় নেকি এইকেইটা চাবা ৰিজাৰ্ভছ হয় নেকি হটস্পট হয় নেকি চাবা এতিয়া আহোমছৰ বিষয়ে মই লগাই দিম ঠিক আছে আহোমক কি কয় টাই আহোম from group from Assam and Arunachal Pradesh descendants of Thai people from the between 1228 and indigenous people who joined in the current Ahom people culture makes from ancient Tibetan to Sukapha the tribe of leader it was Sir Edward Gator যদি কিতাপখন পঢ়া না একদম ভালকে পঢ়িব মই বেষ্ট পাওঁ তেওঁ এডৱাৰ্ড গেট হিষ্ট্ৰী অফ আসাম দ্যাট ইজ ভেৰি গুড বুক Sovereignty annexed by Treaty of Yandabu. Lachit Borfukan, you already know, 1620 is the most celebrated parliament by. And also, Mr. Lachit Borfukan, the commander Lachit Borfukan. And Mar Halagan, Mandamor Mughal through his brilliance, his maritime expertise, he defeated the mighty Mughal, Uttarabai. That is not something very easy. Easy peasy, lemon squeezy. And our times is different, that time is different. One, must read কেনেকে ধৰণৰ লাচিত বৰফুকন মেডেল ক'ত দিয়ে কমেন্ট কৰি দিবি ক'ত দিয়ে হয় নাই the best cadet ক'ত বা দিয়ে now surprisingly dark oxygen discovering industrial deep sea mining এতিয়া ক্লাৰ্টন ক্ৰিপ্টাৰ জোন হয় নাই ইয়াতে deep sea mining dark oxygen ডিসকভাৰী হৈছে আমি সব পঢ়িব নালাগে বাট
what we should remember মানে Clarion Clipperton zone ক'ত আছে এইটো Clarion Clipperton zone ক'ত আছে between Hawaii and Mexico মানে South America মানে কি কাৰণে it is known to hold large volumes of polymetallic nodules containing minerals used in electric vehicles and solar panels including manganese nickel copper and cobalt this is important why this is important because EV electric vehicles হয় না electric vehicles so this is important সবে কি হয় তাহাঁতৰ expedition চলি আছে to find easy enriched minerals. So deep sea bed পাই বুলি কয়. So this first discovered by British sailors 1870 the potential nodule like 10 minutes. Clarion Clipperton zone কেতিয়া discover হৈছিল 1870 হয় নাই that is important এইখনৰ পৰা চাই লবা polymetric mineral Clipperton zone this is the Clipperton zone এতিয়া ক'ত আছে exactly ক'ত আছে I call Hawaii and Mexico this is US this is Canada this is important Pacific Ocean Arctic Ocean জানাই সুধিছে ইউৰোপিয়ান ইউনিয়ন অকমান আগতে ৰেড সি বিষয়ে সুধিছিলে Red Sea, Baltic Sea, these are important. Okay, Arctic Ocean code, Russia, right or left to come from Australia, yet down under. Pacific, Clipperton fracture zone, go to the Hawaii or Mexico. This is geographically important, both important. Okay. It is International Seabed Authority. You should know something about ISA. It's important. Established in 1994 to regulate key mining and related activities in international seabed beyond natural jurisdiction. National jurisdiction, sorry. এতিয়া আমি আছো এতিয়া জানা ন ৰামেশ্বৰৰ পৰা মন্নাৰ হয় নাই মন্নাৰলৈকে আমাৰ ৰিলেটেড মানে জয়েন হৈ গৈ শ্ৰীলংকা তাত কি পুৰা শ্ৰীলংকালৈকে আমি এক্সপিডিট কৰিব পাৰো নেকি এক্সপিডিশ্যন কৰিব পাৰো আমাৰ ৰাইট আছে নে ইণ্টাৰনেশ্যনেল ৱাটাৰ্ছ পৰে নাই ডাইৰেক্টলি আমি কৰিব নোৱাৰো এটা চাৰ্টেন বাউণ্ডাৰী আমাৰ থাকে যদি আমি কৰিব গৈছো ইণ্টাৰনেশ্যনেল ৱাটাৰ্ছ আমাক কি পাৰমিশ্যন ল'ব লাগিব টু মাইণ্ড দ্য সি বেড হয় নাই যাৰ আৰু লোকৰ কাণ্ট্ৰি তোমাক কেলে দিব It came into existence upon the entry of the into force in 1982 United Nations Convention Law of the Sea. Unclosed is also important. It is South China Sea under the unclosed. ইহঁতকে ডিসিশন বিলাক বাইন্ডিং নহয় সেইকাৰণে কি সব কান্ট্ৰিজ বিলাকে সলভ পাই যায় হয় নাই এইটো কেতিয়া ফোৰ্সত আহিছে ইন্টাৰনশিপত এইটো কেতিয়া আহিছে আনক্লোজড ট্ৰিটি আন্ডাৰ 1982 মেম্বাৰ্স কিমান ওয়ান আনক্লোজ তোমাৰ সিবেট আইএসএ মেম্বাৰ্স কিমান 169 আৰু ইউৰোপীয় 168 প্লাস ইউৰোপিয়ান ইউনিয়ন এজ এ হোল ফাংশন পঢ়ি ল'বা এটা হেডকোৱাৰ্টাৰ্স ক'ত আছে ইন্টাৰনেশ্যনেল সিবেট অথৰিটি কিংস্টন জামাইকা মানে কেৰিবিয়ান কিংস্টন জামাইকা that's important okay so these are the important news okay এতিয়া কেনেকে তোমালোকে কি এনজয় কৰিলা এনজয় কৰি পঢ়িবা তেতিয়া বেছি ভাল লাগে কিবা এটা পঢ়িবৰ কাৰণে যদি পঢ়া ন আমাৰ মাথাত নোসোমায় আৰু গম পাবা কি হয় আজি যদি মই এইটো জেগাত আছো ন মই এইটো জেগা আহিবৰ কাৰণে কিমান পাপৰ বুলিছে একমাত্ৰ মই গম সবৰ লাইফৰ ষ্ট্ৰাগল আমি কাবাক দেখি ইজিলি কৰিব পাৰো ন পাই গ'ল লাভ কি তাৰ পিছৰখিনি কি সেইকাৰণে মই সদায় কওঁ ষ্ট্ৰাগলটো আগত হ'ব লাগে সেইকাৰণে অকমান লেটকে যদি হয় আমি কি হয় উই কেনট মেক এ কাম বেক বাট এতিয়া যেতিয়া হয় আমাৰ সময় আছে ন উই কেন অলৱেজ মেক এ কাম বেক কিয় নোৱাৰিবা পাৰিবা অবভিয়াছলি পাৰিবা আৰু কিবা নহয় কিবা ৰাস্তা ওলাই যায় তো আমি কি এটা APSC UPSC ফাউণ্ডেশ্যন কোৰ্স এটা Careerflite IAS একাডেমি আনি আছো ঠিক আছে থ্ৰু দিস ইউ উইল গেট অনলাইন ক্লাसेस অফলাইন ক্লাसेस যদি কিবা বেসিক জানিব বিচাৰা আমাৰ এক্সপাৰ্ট ফেকাল্টি আছে ময়ো থাকিম I will definitely help you out to get a good to make a good civil servant but good government job hold কৰিব this is also beneficial for everyone ঠিক আছে তোমালোকে যদি ইন্টাৰেষ্টেড হয় প্লিজ জয়েন কৰিবা মই দুটামান নম্বৰ দি দিম ঠিক আছে চোৱা এটা চানমাৰী চেণ্টাৰ আছে আমি অফলাইন এটা আদাবাৰী চেণ্টাৰ আছে ঠিক আছে ফোন নম্বৰ মই দিয়া আছে আৰু প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিও ফ্ৰেণ্ডবিলাকো ক'বা যে এজন নতুন ছাৰ আহিছে হয় না দীপ ছাৰ মোৰ নামটো দীপজ্যোতি গগৈ মই GS এক্সপাৰ্ট তো চেষ্টা কৰিছো এটা ইনিচিয়েটিভ আনিছো সো দ্যাট আই উইল বি বেনিফিটেড তোমালোকো বেনিফিট হয় নাই আৰু ইয়াৰে পাৰ্ট 2 টো কালি আপলোড হ'ব বহুত নিউজ থাকে ইমান নিউজ মই দিব নোৱাৰো হয় নাই মানে বহুত লং হৈ যাব ভিডিঅ সেইকাৰণে পাৰ্ট 2 টো তোমালোকে ভালকে কালি চাই ল'বা অবভিয়াছলি প্লিজ এফৰ্টটো এপ্ৰিচিয়েট কৰিবা লাইক কৰিবা ডিসলাইক কৰিবা হোৱাটএভাৰ বা এটলিষ্ট মই গম পাওঁ যাতে কিবা কুৱেশ্যন থাকিলে অবভিয়াছলি কমেন্ট কৰিবা ঠিক আছে তাৰপিছত সেম বস্তু মোৰ নম্বৰ দুটা দি দিছো ফৰ এনি কোৱেৰিজ কল কৰি ল'বা ঠিক আছে আৰু কেনেকুৱা লাগিলে প্লিজ জনাবা ঠিক আছে আৰু চেষ্টা কৰিম ইয়াতকৈ ভাল কৰিবৰ কাৰণে আৰু চোৱা এইটোৰ কন্টিনিউৱেশ্যন মই কালি কৰিম তাৰপিছত মই আকৌ এটা কি কুৱেশ্যন আনসাৰ সেশ্যন এটা আনিম য'ত কি তুমি গম পাবা যে ডেইলি নিউজৰ পৰা কেনেকে কুৱেশ্যন বনায় প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কেনেকুৱা আছিলে কেনেকে আহি আছে প্ৰেজেন্ট কুৱেশ্যন আৰু কি কুৱেশ্যন এক্সপেক্টেড কুৱেশ্যন বনিব পাৰে ADRE আহি আছে ন ADRE টো কেনেকে কুৱেশ্যন বনিব পাৰে APSC টো কেনেকে কুৱেশ্যন বনিব পাৰে SSC টো কেনেকে কুৱেশ্যন বনিব অল ইন্টাৰভিউ আছে তোমাৰ যিকোনো ডিপাৰ্টমেণ্টেল এক্সাম আছে হয় নাই AFS ফাইনেন্সিয়েল সাৰ্ভিসৰ আছে PW পাব্লিক হেল্থৰ আছে এইবিলাক ইম্পৰ্টেণ্ট ঠিক আছে এণ্ড থেংক ইউ ফৰ গিভিং ইউৰ টাইম
for this session. So I hope everyone joins me. ঠিক আছে 6 PM পিছত আপলোড হৈ যাব আৰু হোপ কৰোঁ সবেই জইন কৰা আৰু কিবা যদি ভুল হৈছে প্লিজ আই এম ভেৰি মাছ সৰি ফাৰ্ষ্ট ক্লাছ কিবা ভুল হ'বও পাৰে ৰেক্টিফাই কৰি ল'ম খালি জনাবা ঠিক আছে থেংক ইউ চি ইউ